Hello everyone, welcome to eKuhipath. Today's topic is inflation, and inflation is a very important topic for competitive examination. Inflation mane hoise mudrasfiti. The meaning of inflation means continuous rise in the prices of goods and services, generally of common use. Inflation decreases the purchasing power of money. This is measured in percentage. মুদ্ৰাস্ফীতি মানে হৈছে সাধাৰণভাৱে ব্যৱহাৰযোগ্য সামগ্ৰী আৰু সেৱাৰ অবিৰত মূল্য বৃদ্ধি। ইনফ্লেশ্যনে মুদ্ৰাৰ যি বিনিময় মূল্য বা ইয়াৰ যি ভেলু সেইটো হ্ৰাস কৰে আৰু মুদ্ৰাস্ফীতিক আমি পাৰ্চেণ্টেজত দেখুৱাব পাৰোঁ। এতিয়া মুদ্ৰাস্ফীতিৰ সৈতে জড়িত কেইটামান অন্য ধাৰণা other concepts related to inflation. First one, deflation. It refers to a decrease in the general price level of goods and services. It is different from inflation. While inflation reduces the value of money, deflation decreases it. Deflation মানে হৈছে যে সেৱা আৰু সামগ্ৰীৰ যি সাধাৰণ মূল্য স্তৰ সেইটো হ্ৰাস পোৱা। ই ইনফ্লেশ্যন বা মুদ্ৰাস্ফীতিতকৈ পৃথক, কিয়নো মুদ্ৰাস্ফীতিৰ সময়ত বা ইনফ্লেশ্যনৰ সময়ত মুদ্ৰাৰ যি মূল্য সেয়া হ্ৰাস পায়, কিন্তু ডিফ্লেশ্যনৰ সময়ত মুদ্ৰাৰ মূল্য বৃদ্ধি পায়। Point number 2, stagflation. Stagflation refers to continuous rise in prices accompanied by economic slowdown and rising unemployment. Stagflation মানে হৈছে খাদ্য সামগ্ৰীৰ অবিৰত মূল্য বৃদ্ধি আৰু ইয়াৰ লগতে অৰ্থনৈতিক অচলাৱস্থা আৰু অনবৰত বৃদ্ধি পোৱা নিবনুৱা সমস্যা। Now, types of inflation. First one, demand pull inflation. When aggregate demand in an economy is higher than aggregate supply, demand pull inflation occurs. It is also called too much money chasing too few goods. It is called growth inflation too. যেতিয়া এখন অৰ্থনীতিত গড় চাহিদা গড় যোগানতকৈ বৃদ্ধি পায় তেতিয়া ডিমাণ্ড পুল ইনফ্লেশ্যন সৃষ্টি হয়। ইয়াক টু মাছ মানি চেজিং টু ফিউ গুডছ বুলি কোৱা হয় আৰু ইয়াক গ্ৰথ ইনফ্লেশ্যন বুলি কোৱা হয়, কিয়নো যেতিয়া এখন অৰ্থনীতিত মানুহৰ টকা পইচা বৃদ্ধি পাব তেতিয়া তেওঁলোকৰ সা সামগ্ৰী কিনাৰ প্ৰতি চাহিদাও বৃদ্ধি পাব, কিন্তু এই ক্ষেত্ৰত যেতিয়া যোগান বৃদ্ধি নাপাব তেতিয়া যিসমূহ সামগ্ৰী বা সেৱাৰ তাৰ মূল্য বৃদ্ধি পাব। ইয়াক গতিকে গ্ৰথ ইনফ্লেশ্যন বুলি কোৱা হয়। Point number 2, cost pull inflation. When inflation is caused by reduced supplies or due to increased prices of inputs, it is called cost pull inflation. For example, a rise in crude oil prices due to supply constraints, particularly during Russia-Ukraine war. Cost pull inflation মানে হৈছে যে যেতিয়া খা সামগ্ৰীৰ যোগান ব্যাহত হয় বা যিবোৰ কেঁচা সামগ্ৰী বা উপাদান সেইবোৰৰ মূল্য বৃদ্ধি হয় তেতিয়া কষ্ট পুল ইনফ্লেশ্যনে দেখা দিয়ে। উদাহৰণস্বৰূপে ইউক্ৰেইন ৰাছিয়া যুদ্ধৰ সময়ত যি ক্ৰুড অইলৰ দাম বৃদ্ধি পাইছিলে কিয়নো যোগান ব্যাহত হৈছিলে। নেক্সট, ফেক্টৰ্ছ কজিং ইনফ্লেশ্যন। মুদ্ৰাস্ফীতিৰ কাৰণসমূহ হাই ডিমাণ্ড এণ্ড ল' ছাপ্লাই, যে চাহিদা বৃদ্ধি পোৱা আৰু সা সামগ্ৰী বা সেৱাৰ যোগান কমি যোৱা। Point number 2, excess circulation of money in the economy. That means excess liquidity in the money. যেতিয়া টকা পইচা অৰ্থনীতিত বৃদ্ধি পাব তেতিয়া টকা পইচাৰ মূল্য হ্ৰাস পাব। Point number 3, shortages of factors of production. Factors of production মানে হৈছে যে উৎপাদনৰ যিবোৰ উপাদান যেনে ভূমি, শ্ৰম, মূলধন এইসমূহ যেতিয়া কমি যাব বা এইবোৰৰ দাম বৃদ্ধি পাব, উৎপাদিত সামগ্ৰী সেইবোৰৰ দামো বৃদ্ধি পাব, গতিকে ইনফ্লেশ্যনে দেখা দিয়াটো স্বাভাৱিক। ইণ্ডিকেটৰ্ছ ইউজ টু মেজাৰ ইনফ্লেশ্যন। এতিয়া মুদ্ৰাস্ফীতি জুখিবলৈ কিছুমান ইণ্ডেক্স ব্যৱহাৰ কৰা হয় আৰু সেইবোৰ হৈছে ফাৰ্ষ্ট ওৱান, প্ৰডিউচাৰ্ছ প্ৰাইচ ইণ্ডেক্স, পইণ্ট নম্বৰ 2, হোলচেল প্ৰাইচ ইণ্ডেক্স, এণ্ড পইণ্ট নম্বৰ 3, কনজিউমাৰ প্ৰাইচ ইণ্ডেক্স। প্ৰডিউচাৰ্ছ প্ৰাইচ ইণ্ডেক্স. Producer's price index is a measurement of average change in prices that domestic producers of goods receive for their products in a given country. অৰ্থাৎ প্ৰডিউচাৰ্ছ প্ৰাইচ ইণ্ডেক্সে উৎপাদকসকলৰ দৃষ্টিৰ পৰা মুদ্ৰাস্ফীতি গণনা কৰে। এজন উৎপাদকৰ কাৰণে সা সামগ্ৰী বা সেৱাৰ মূল্যত গড় হিচাপে কিমান পৰিৱৰ্তন আহিছে সেইটো প্ৰডিউচাৰ্ছ প্ৰাইচ ইণ্ডেক্সৰ দ্বাৰা গণনা কৰা হয়। Wholesale price index. It measures and tracks the changes in the price of goods in the stages before the retail level. অৰ্থাৎ খা সামগ্ৰী বা সেৱাৰ যি মূল্যৰ পৰিৱৰ্তন সেইটো পাইকাৰী লেভেলত গণনা কৰে। Consumer price index. It measures the average price of goods and services sold in the retail stores and price of goods and services directly sold to consumers.
অৰ্থাৎ কনজিউমাৰ প্ৰাইচ ইণ্ডেক্সে কনজিউমাৰ বা গ্ৰাহকৰ দৃষ্টিভংগীৰ পৰা সেৱা বা সামগ্ৰীৰ যি মূল্যৰ পৰিৱৰ্তন তাক গণনা কৰে। 4 different CPIs are calculated in India. ভাৰতবৰ্ষত 4 ধৰণৰ CPI কাউণ্ট কৰা হয় আৰু সেয়া হৈছে ইণ্ডাষ্ট্ৰিয়েল ৱৰ্কাৰ্ছ CPI, এগ্ৰিকালচাৰেল লেবাৰ CPI, ৰুৰেল লেবাৰ CPI, আৰ্বান নন মেনুৱেল এমপ্লয়ী CPI. How does RBI control inflation? আমাৰ ভাৰতবৰ্ষৰ কেন্দ্ৰীয় বেংক ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই মুদ্ৰাস্ফীতি কেনেকৈ নিয়ন্ত্ৰণ কৰে তাৰ উপায়সমূহ আমি এতিয়া আলোচনা কৰিবলৈ ওলাইছোঁ। প্ৰথমতে quantitative tools. Point number 1, case reserve ratio CRR. To combat inflation, the RBI raises the CRR. When the CRR is raised, banks are required to keep a larger amount of cash with the RBI. As a result, the bank's ability to lend to the market declines. Market liquidity will shrink. As a result, inflation is controlled. Case reserve ratio মানে হৈছে যে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াত বাণিজ্যিক বেংকসমূহে এটা নিৰ্দিষ্ট পৰিমাণৰ ধন জমা ৰাখিব পাৰে। যেতিয়া RBIয়ে এই এমাউণ্টটো বৃদ্ধি কৰে তেতিয়া বেংকসমূহে অধিক টকা মজুত ৰাখিবলগীয়া হয়। তেতিয়া অৰ্থনীতিত যি লিকুইডিটি মানি লিকুইডিটি সেইটো হ্ৰাস পাব আৰু যি মুদ্ৰাস্ফীতি সেইটো নিয়ন্ত্ৰণত আহিব। Point number 2, statutory liquidity ratio SLR. It means the amount of gold and assets to be kept with the RBI. When the SLR is raised, banks are required to keep a larger amount in safe and liquid assets. As a result, the bank's ability to lend to the market declines, lending rates rise. অৰ্থাৎ SLR বা statutory liquidity ratio মানে হৈছে এটা নিৰ্দিষ্ট পৰিমাণৰ সোণ বা সম্পত্তি যিটো বাণিজ্যিক বেংকসমূহে কেন্দ্ৰীয় বেংকত ৰাখিব লাগে। যেতিয়া RBIয়ে SLR বৃদ্ধি কৰে অধিক পৰিমাণৰ সোণ বা সম্পত্তি বেংকত ৰাখিবলগীয়া হ'ব আৰু তেতিয়া বেংকসমূহৰ যি ঋণদানৰ ক্ষমতা সেইটো হ্ৰাস পাব আৰু মুদ্ৰাস্ফীতি নিয়ন্ত্ৰণত আহিব। Repo rate. It is the rate at which the RBI provides short-term loans to banks against the collateral of government. During high levels of inflation, RBI increases repo rate to bring down flow of money in the economy. Rise in repo rate disincentivizes the banks to borrow money from RBI. Thus, liquidity in the market decreases. At present, the repo rate is 5.4. Repo rate মানে হৈছে সেইটো হাৰ যিটো হাৰত RBIয়ে বাণিজ্যিক বেংকসমূহক ঋণ দিয়ে আৰু মুদ্ৰাস্ফীতিৰ সময়ত RBIয়ে repo rate বঢ়াই দিয়ে যাতে বাণিজ্যিক বেংকসমূহে RBIৰ পৰা লোন ল'ব নোৱাৰে বা কম লোন লয়। তেতিয়া মাৰ্কেটত যিটো মানি লিকুইডিটি সেইটো কমি যাব আৰু মুদ্ৰাস্ফীতি নিয়ন্ত্ৰণত আহিব। Next point, reverse repo rate. It is the rate at which the banks park their surplus funds with RBI for short term. RBI provides collateral of government and other approved securities to banks which park their surplus with the RBI. To fight high levels of inflation, RBI increases reverse repo rate. It makes it attractive for the bank to park funds with it rather than to lend to the private sector. It thus reduces the liquidity in the market and increases the interest rate on borrowing. It helps to contain inflation. At present, the reverse repo rate is 3.35%. Reverse repo rate মানে হৈছে সেইটো হাৰ যিটো হাৰত বাণিজ্যিক বেংকসমূহে RBIত টকা জমা থ'ব পাৰে। RBIয়ে মুদ্ৰাস্ফীতিৰ সময়ত ৰিভাৰ্ছ ৰেপো ৰেট বৃদ্ধি কৰে যাতে বাণিজ্যিক বেংকসমূহে অধিক টকা RBIত জমা থয় আৰু মাৰ্কেটত অৰ্থনীতিত যি মানি লিকুইডিটি সেইটো হ্ৰাস পায় আৰু মুদ্ৰাস্ফীতি নিয়ন্ত্ৰণত আহে। নেক্সট পইণ্ট, marginal standing facility. It is the rate at which banks can borrow short-term funds from RBI. The MSF was launched by RBI while reforming the monetary policy in 2011-12. MSF, which is aligned with the bank rate, will be increased by the RBI to reduce the flow of money and disincentives peoples and farm to borrow. This will help control inflation. MSF বা মাৰ্জিনেল ষ্টেণ্ডিং ফেচিলিটি মানে হৈছে সেইটো হাৰ যিটো হাৰত বেংকসমূহে
কেন্দ্ৰীয় বেংকৰ পৰা শ্বৰ্ট টাৰ্ম বা হ্ৰস্বকালীন ঋণ লয় আৰু যেতিয়া মুদ্ৰাস্ফীতিৰ সময়ত এই ৰেটটো বৃদ্ধি কৰে তেতিয়া বাণিজ্যিক বেংকসমূহে কম ঋণ ল'ব আৰু মাৰ্কেটত বা অৰ্থনীতিত মানি লিকুইডিটি কমি যাব আৰু ইনফ্লেশ্যন বা মুদ্ৰাস্ফীতি নিয়ন্ত্ৰণত আহিব। Open market operations. It refers to the sale and purchase of government securities to and from the government by RBI with an objective to adjust the rupee liquidity conditions in the market. To fight higher levels of inflation, RBI sucks out excess liquidity in the market by selling government securities. Open market operations মানে হৈছে যে পৰিস্থিতি অনুসৰি RBIয়ে বজাৰৰ পৰা বা অৰ্থনীতিৰ পৰা চিকিউৰিটিজবোৰ ক্ৰয় কৰিব পাৰে বা চিকিউৰিটিজবোৰ বিক্ৰী কৰিব পাৰে। যেতিয়া ইনফ্লেশ্যন বা মুদ্ৰাস্ফীতি হয় তেতিয়া RBIয়ে গভৰ্ণমেণ্ট চিকিউৰিটিজবোৰ চেল কৰে যাতে যি মুদ্ৰা আছে বা মানি লিকুইডিটি সেইটো হ্ৰাস পায় আৰু ইনফ্লেশ্যন কমি যায়। নেক্সট হৈছে quantitative tools. Fixed margin requirement. A higher margin requirement means that more collateral is required for the same amount of loan. For example, if the margin requirement is 30%, a buyer will receive only 70,000 as a loan for gold worth 1 lakh. Fixed margin requirement মানে হৈছে যে বাণিজ্যিক বেংকসমূহে RBIৰ পৰা লোন লওঁতে এটা নিৰ্দিষ্ট পৰিমাণৰ এছেট তাত দিব লগা হয় আৰু এইটো যেতিয়া বৃদ্ধি কৰে তেতিয়া বাণিজ্যিক বেংকসমূহে কম লোন ল'ব পাৰিব আৰু মুদ্ৰাস্ফীতি নিয়ন্ত্ৰণত আহিব। Moral suasion. In case of high inflation, the RBI may appeal and convince banks to raise lending rates and implement a tight money policy. অৰ্থাৎ এই ক্ল'জ ড'ৰ যিবোৰ মিটিং সেইবোৰক বুজাই RBI অফিচাৰসকলে বাণিজ্যিক বেংকসমূহক বুজাব পাৰে যে ঋণৰ যি হাৰ সুতৰ হাৰ সেইটো বৃদ্ধি কৰক আৰু যি মুদ্ৰাস্ফীতি সেইটো নিয়ন্ত্ৰণ কৰক। Credit control. RBI can direct the banks to increase lending in one sector while decreasing lending in another. RBIয়ে বেংকসমূহক নিৰ্দেশ দিব পাৰে যে কিছুমান ক্ষেত্ৰত ঋণ দিওঁতে সুদৰ হাৰ বৃদ্ধি কৰক আৰু কিছুমান ক্ষেত্ৰত ঋণ দিওঁতে সুদৰ হাৰ হ্ৰাস কৰক। উদাহৰণস্বৰূপে বানপানীৰ সময়ত যিহেতু খেতি নষ্ট হয় বা এগ্ৰিকালচাৰ ছেক্টৰটো বেছিকৈ হাৰ্ম হয় গতিকে RBI বেংকসমূহক ক'ব পাৰে যে এগ্ৰিকালচাৰ ছেক্টৰৰ উন্নয়নৰ কাৰণে যি লোন আগবঢ়ায় সেই ক্ষেত্ৰত সুদৰ হাৰ হ্ৰাস কৰিব পাৰে। APSC previous year's questions on inflation. Question number 1. The lowering of bank rate by the Reserve Bank of India leads to point number A, more liquidity in the market. Point number B, less liquidity in the market. C, no change in the liquidity in the market. D, mobilization of more deposits by commercial banks. যেতিয়া ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই বেংক ৰেটছটো হ্ৰাস কৰে তেতিয়া কি হয়? পইণ্ট নম্বৰ 1 কাৰেক্ট হ'ব, মোৰ লিকুইডিটি ইন দি মাৰ্কেট, যে বজাৰত যি মানি চাৰ্কুলেশ্যন সেইটো বৃদ্ধি পাব। নেক্সট কুৱেশ্যন ইকনমিক গ্ৰ'থ ইজ ইউজুৱেলি কাপলড উইথ অৰ্থনৈতিক উন্নয়নৰ লগত আৰু এটা উপাদান সাঙুৰ খাই থাকে সেইটো হৈছে ডিফ্লেশ্যন, ইনফ্লেশ্যন, ষ্টেগফ্লেশ্যন, হাইপাৰ ইনফ্লেশ্যন। কাৰেক্ট এনচাৰ উইল বি ইনফ্লেশ্যন। Question number 3. The Reserve Bank of India acts as a banker's bank. This would imply which of the following? 2012 আহিছিলে যে ৰিজাৰ্ভ বেংক হৈছে বাণিজ্যিক বেংকসমূহৰ বেংক। Point number A. Other banks retain their deposits to the RBI. Point number B. The RBI lends funds to the commercial banks in times of need. Point number 3. The RBI advises the commercial banks on monetary matters. এতিয়া আকৌ অপশ্যন আছে A, B, C, D. ইয়াৰ ভিতৰত অপশ্যন D টো কাৰেক্ট হ'ব, তিনিওটা শুদ্ধ। Question number 4. Which of the following measures would result in an increase in the money supply in the economy? যে তলত দিয়া কোনটো কামৰ বাবে অৰ্থনীতিখনত মুদ্ৰাৰ যোগান বৃদ্ধি পায় আৰু মুদ্ৰাস্ফীতিয়ে দেখা দিব পাৰে? Point number 1 টো হৈছে যে purchase of government securities from the public by the central bank. যেতিয়া কেন্দ্ৰীয় বেংকে সাধাৰণ জনতাৰ পৰা গভৰ্ণমেণ্ট ছিকিউৰিটিজবোৰ কিনি লয়। 2 নম্বৰটো হৈছে ডেপজিট অফ কাৰেঞ্চি ইন কমাৰ্চিয়েল বেংকছ বাই দি পাব্লিক। যেতিয়া জনসাধাৰণে কমাৰ্চিয়েল বেংকসমূহত অধিক পৰিমাণে মুদ্ৰা জমা থয়। বৰয়িং বাই দি গভৰ্ণমেণ্ট ফ্ৰম দি চেণ্ট্ৰেল বেংক, যেতিয়া গভৰ্ণমেণ্টে কেন্দ্ৰীয় বেংকৰ পৰা ঋণ লয়।
লাষ্ট ওৱান চেল অফ গভৰ্ণমেণ্ট ছিকিউৰিটিজ টু দি পাব্লিক বাই দি চেণ্ট্ৰেল বেংক আৰু যেতিয়া গভৰ্ণমেণ্ট ছিকিউৰিটিজবোৰ চেণ্ট্ৰেল বেংকে সাধাৰণ জনতাক বিক্ৰী কৰে আৰু শুদ্ধ উত্তৰটো হ'ব চি 1 and 3 1 আৰু 1 নম্বৰ আৰু 3 নম্বৰটো দুয়োটাই শুদ্ধ হ'ব থেংক ইউ ফৰ ৱাচিং